হয় এই মুহূৰ্তত আমি আছো ইন্টাৰনেশ্যনেল মিডিয়া সেন্টাৰত আৰু G20 সন্মিলনৰ যি প্ৰথম দিনাৰ কাৰ্যসূচী সেই কাৰ্যসূচী দুটা ছেশ্যনৰ সম্পূৰ্ণ হৈছে আৰু এই মুহূৰ্তত আমি যদি আহোঁ তেনেহলে প্ৰথম যিটো ছেশ্যন ওৱান আৰ্থ সেই ছেশ্যনটো সেই সম্পৰ্কত G20 ৰাষ্ট্ৰৰ যিসকল প্ৰতিনিধি আছে তেওঁলোকে আলোচনা কৰে আৰু সেই গোটেই প্ৰথম ছেশ্যনটোৰ সকলোতকৈ এটা ডাঙৰ ডেভেলপমেণ্ট আছিলে যে আফ্ৰিকান ইউনিয়ন অৰ্থাৎ আফ্ৰিকান ইউনিয়নৰ এটা দীঘলীয়া তেওঁলোকৰ এটা দাবী আছিলে যে G20 ৰাষ্ট্ৰসমূহৰ তেওঁলোকৰ যি স্থায়ী সদস্যতা পদ আৰু সেয়া প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আজি সেয়া ঘোষণা কৰে তেওঁ প্ৰথমে এইটো কথা ঘোষণা কৰে যে আফ্ৰিকান ইউনিয়নৰ যিসমূহ ৰাষ্ট্ৰ আছে তেওঁলোকক স্থায়ী সদস্যতা পদ দিয়া হৈছে আৰু ইয়াৰ লগে লগে গ্ল'বেল চাউথক লৈ পেলাই গ্ল'বেল চাউথ পলিচিক লৈ যি আলোচনা হৈ আছিল সেয়া যথেষ্ট চৰ্চা হৈছে আৰু বিশেষকৈ সকলোৱে এটা কথা কৈছে বিশেষকৈ আফ্ৰিকান ইউনিয়নৰ তৰফৰ পৰা কোৱা হৈছে যে এতিয়াৰ পৰা G20 যিসমূহ ৰাষ্ট্ৰ আছে আফ্ৰিকান ইউনিয়নৰ অন্তৰ্ভুক্তিৰ পিছত বিশ্বৰ মুঠ GDPৰ 85% তেওঁলোকে শ্বেয়াৰ কৰিব আৰু 75% যি ৰিপ্ৰেজেণ্টেশ্যন মানুহৰ বা জনসংখ্যাৰ ৰিপ্ৰেজেণ্টেশ্যন সেই ৰিপ্ৰেজেণ্টেশ্যন G20 থাকিব আৰু G20 এক বিশ্বৰ যিটো কথা কোৱা হয় যে আন্তঃৰাষ্ট্ৰীয় মঞ্চ হিচাপে যথেষ্টখিনি লোকক ৰিপ্ৰেজেণ্ট কৰিব পৰাকৈ সক্ষম হ'ব আৰু প্ৰধানমন্ত্ৰী মোদীয়েও আজি এইটো কথা কৈছে যে ভাৰতত যি G20 হৈছে সেই G20 সমগ্ৰ ভাৰতৰ বাবে অৰ্থাৎ G20 পিপলছ G20 হৈছে বুলি তেওঁ উল্লেখ কৰিছে দ্বিতীয় যিটো ছেশ্যন সেই ছেশ্যনলৈ যদি আমি আহোঁ তেনেহ'লে গুৰুত্বপূৰ্ণ কথা নিউ দিল্লী ডিক্লেৰেশ্যনৰ কথাটো তেওঁ আৰম্ভণিতে প্ৰধানমন্ত্ৰী মোদীয়ে এই বিষয়টো উল্লেখ কৰিছে ঘোষণা কৰিছে যে যি নিউ দিল্লী ডিক্লেৰেশ্যন আছে সেয়া G20 ৰাষ্ট্ৰসমূহে সহমতত উপনীত হৈছে আৰু তেওঁ এডপ্ট কৰাৰ কথা ঘোষণা হৈছে আৰু G20 এই যি দিল্লী ডিক্লেৰেশ্যন হ'ব এই G20 দিল্লী ডিক্লেৰেশ্যনত কি কি বিষয় থাকিব কি বিষয় সন্নিৱিষ্ট থাকিব কিছু সময় পূৰ্বে এটা টুইট কৰিছে যি ইণ্ডিয়ান শ্বেৰপা আছে তেখেতে এটা কথা কৈছে যে বেলেন্স ছাষ্টেইনেবল ডেভেলপমেণ্ট আৰু বিশ্ব অৰ্থনীতিৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ এই কথাটো কৈছে ইনক্লুচিভ গ্ৰ'থৰ কথা কৈছে গতিকে নিঃসন্দেহভাৱে যি দিল্লী ডিক্লেৰেশ্যনৰ কথা কোৱা হৈছে বাকী বিষয়খিনি হয়তো কিছু সময় পিছত ৰাজহুৱা হ'ব কিন্তু এইকেইটা বিষয়ত মূল বিষয় হিচাপে লৈ যে ডিক্লেৰেশ্যন হৈছে সেয়া ইতিমধ্যেই ঘোষণা কৰিছে আমি যদি চাওঁ অমিতাভ কান্ত তেখেতে এই কথা তেওঁ টুইট যোগে তেওঁ ঘোষণা কৰিছে যে মূলতঃ ছাষ্টেইনেবল বেলেন্স ইনক্লুচিভ গ্ৰ'থ আৰু প্ৰগ্ৰেছ আৰু মাল্টি লেটাৰেল যি বহু দেশীয় যি সিদ্ধান্ত সেই সিদ্ধান্তৰ কথা তেখেতে উল্লেখ কৰিছে গতিকে নিশ্চয়কৈ ক'ব পাৰি ভাৰতৰ কাৰণে আজিৰ দিনটো প্ৰথম দিনটো কূটনৈতিকভাৱে যথেষ্ট গুৰুত্বপূৰ্ণ আছিল আৰু যথেষ্ট পজিটিভভাৱে এই যি সন্মিলন G20 সন্মিলন সেয়া আগবাঢ়িছে আৰু আজি ইয়াৰ পৰৱৰ্তী যি কাৰ্যসূচী সেয়া ৰাষ্ট্ৰপতিয়ে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এয়া G20 শীৰ্ষ সন্মিলন সন্দৰ্ভত কিছু আপডেট আমাক জনালে আমাৰ সাংবাদিকগৰাকীয়ে।